আমাৰ হাতত 7 লাখ টকাও নাই আমি 10 বছৰ জেলত যাবও নোৱাৰো সিদ্ধান্ত মানি লব আমাৰ হাতত 7 লাখ টকাও নাই আমি 10 বছৰ জেলত যাবও নোৱাৰো 300 400 হাজিৰা পাই 7 লাখ টকা কৰ পৰা লাভ 10 বছৰ জেলত থাকিলে বুড়াই হৈ যাম চৰকাৰে যদি ল'ৰা ছোৱালীক পত্নীক পোহপাল দিম বুলি কয় তেন্তে এই আইন মানিবলৈ সাজু এতিয়া 48 ঘণ্টা পাছলৈ 110 ঘণ্টা বন্ধ দিবলৈও আমি সাজু আছো সমগ্র অসম তথা উত্তৰ পূবৰ দৰে কলিয়াবৰ তিনিআলিত কলিয়াবৰ মটৰ শ্ৰমিক ইউনিয়ন সন্থায়ো মোদী চৰকাৰৰ দুৰ্ঘটনা বিৰোধী হিট এণ্ড ৰানৰ কলা আইনখনৰ প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে উল্লেখযোগ্য যে নতুন ভাৰতীয় ন্যায় সংহিতা অনুসৰি হিট এণ্ড ৰানৰ গোচৰত অভিযুক্তই ভুক্তভোগীক চিকিৎসালয়লৈ নিলে অপৰাধীৰ শাস্তি লঘু হ'ব যদিহে গাড়ীৰে খুন্দিয়াই চালক পলাই যায় তেন্তে শাস্তি গুৰুতৰ হ'ব অৰ্থাৎ জামিনবিহীন ধাৰাত গ্ৰেপ্তাৰ কৰি 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহাৰ লগতে 7 লাখ টকা পৰ্যন্ত জৰিমনা বিহিব গাড়ী চালকক প্ৰতিবাদকাৰীয়ে প্ৰতিখন বাহন ৰখাই চালকক কলা আইনখন প্ৰত্যাহাৰৰ দাবীত সহায় সহযোগ কৰিবলৈ আহ্বান জনোৱা দেখিবলৈ পোৱা গ'ল মদপী ড্ৰাইভাৰক আৰক্ষীয়ে ফাইন কাটি এৰি দিয়ে কিয় ফাইন কাটি এৰি দিলে ড্ৰাইভাৰৰ নিচা ফাটি যাব নেকি আৰক্ষীয়ে এৰি দিয়াৰ পাছত আগত গৈ দুৰ্ঘটনা সংঘটিত নকৰিব নেকি সুৰাপায়ী চালকে এনেদৰে ক্ষু বুজাৰে প্ৰতিবাদৰত এজন গাড়ী চালকে পাইপ লগাই কি কৰে কি ফাইন কাটে আৰু গাড়ীখন এৰি দিয়ে এই ফাইন কটাৰ লগে লগে ড্ৰাইভাৰৰ নিচাটো ফাটি যাব নেকি আপুনি এইটো মোক জনাই দিয়ক ড্ৰাইভাৰ নিচাটো নাফাটে গাড়ীখন এৰি দিয়ে সি আগত গৈ আকৌ এক্সিডেণ্ট কৰিব নোৱাৰে হা নিশ্চয় কৰিব তাক যদি ৰখাই ফাইন নকটাকৈ তাক ৰখাই দিনটো যদি তাক বহাই ফাইন নিচাটো ফটাই পেলাই তাক পঠিয়াই দিয়া হ'লেতো কোনো হেৰি নহয় মুঠৰ ওপৰত মোদী চৰকাৰৰ দুৰ্ঘটনা বিৰোধী আইনৰ সংশোধনীক কোনো পক্ষে মানি নোলোৱাৰ হুংকাৰ মটৰ শ্ৰমিক ইউনিয়নৰ ইপিনে কলিয়াবৰ মহকুমা আৰক্ষী বিষয়াগৰাকী প্ৰতিবাদস্থলীত উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰাত বাধা আৰোপ কৰাৰ লগতে কলিয়াবৰ মটৰ শ্ৰমিক ইউনিয়ন সন্থাৰ প্ৰতিবাদকাৰীসকলক আটক কৰি কলিয়াবৰ আৰক্ষী থানালৈ লৈ যায় এটা সময়ত মুখ্যমন্ত্ৰীয়ে নিজে কৈছিল উন্নয়নৰ প্ৰকোপত তেওঁ হেনো তেওঁ তিনিবছৰীয়া শাসনকালত আন্দোলন প্ৰতিবাদ ধৰ্ণা চকাবন একোৱেই দেখা নাই বহুতে ক'ব খোজে যে মুখ্যমন্ত্ৰী শক্তিশালী সেইকাৰণে এইবাৰ কাম হৈছে মই তাক বিশ্বাস নকৰোঁ ব্যক্তিয়ে সমাজৰ ভৱিষ্যত নিৰ্মাণ নকৰে সমাজে সমাজৰ ভৱিষ্যত নিৰ্মাণ কৰে যোৱা তিনি বছৰত অসমত যদি উন্নয়নমূলক কাম হৈছে যোৱা তিনি বছৰত আমাৰ জাতিটো যদি আগবাঢ়ি গৈছে তাৰ একমাত্ৰ কাৰণ হৈছে অসমৰ ৰাইজে এক আন্দোলন বিবৰ্জিত শান্তিপূৰ্ণ পৰিৱেশ অসমত নিৰ্মাণ কৰিছে শ্ৰদ্ধাৰ ৰাইজ মই এটা কথাই বিশ্বাস কৰোঁ আৰু যদি অহা 10টা বছৰ অসমত যদি আমি বন্ধ ধৰ্ণা পিকেটিং আন্দোলন নকৰাকৈ চলাই যাব পাৰোঁ এই মোৰ মাতৃভূমি অসম ভাৰতৰ সৰ্বশ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত এখনত পৰিণত হ'ব কিন্তু আজি অসমৰ ৰাজপথত বাছ ট্ৰাক টেক্সি টেম্পু অটো ৰিক্সা অ'লা উবেৰ একোৰে চলাচল দেখিবলৈ পোৱা নাই এয়া প্ৰতিবাদ নহয়নে কিন্তু কিয় এনে পৰিস্থিতি হ'ল মুখ্যমন্ত্ৰী মহোদয় ইয়াৰ উত্তৰ আপোনাৰ হাতত আছেনে আমাৰ হাতত 7 লাখ টকাও নাই আমি 10 বছৰ জেলত যাবও নোৱাৰো আমাৰ হাতত 7 লাখ টকাও নাই
আমি 10 বছৰ জেলত যাব নোৱাৰি। 300-400 হাজিৰা পাই 7 লাখ টকা কৰ পৰা ওলাব? 10 বছৰ জেলত থাকিলে বুঢ়াই হৈ যাম। 300-400 হাজিৰাই পাম, 7 লাখ টকা কৰ পৰা দিম, আর 10 বছৰ জেলত থাকিলে দেখোন আমি বুঢ়াই হৈ যাম। সরকারে যদি লৰা ছোৱালীক পত্নীক পোহপাল দিম বুলি কয় তেন্তে এই আইন মানিবলৈ সাজু। এতিয়া 48 ঘণ্টা, পাছলৈ 110 ঘণ্টা বন্ধ দিবলৈও আমি সাজু আছো। সমগ্র অসম তথা উত্তৰ পূবৰ দৰে কলিয়াবৰ তিনিআলিত কলিয়াবৰ মটৰ শ্ৰমিক ইউনিয়ন সন্থায়ো মোদী চৰকাৰৰ দুৰ্ঘটনা বিৰোধী হিট এণ্ড ৰানৰ কলা আইনখনৰ প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে। উল্লেখযোগ্য যে নতুন ভাৰতীয় ন্যায় সংহিতা অনুসৰি হিট এণ্ড ৰানৰ গোচৰত অভিযুক্তই ভুক্তভোগীক চিকিৎসালয়লৈ নিলে অপৰাধীৰ শাস্তি লঘু হ'ব। যদিহে গাড়ীৰে খুন্দিয়াই চালক পলাই যায় তেন্তে শাস্তি গুৰুতৰ হ'ব, অৰ্থাৎ জামিনবিহীন ধাৰাত গ্ৰেপ্তাৰ কৰি 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহাৰ লগতে 7 লাখ টকা পৰ্যন্ত জৰিমনা বিহিব গাড়ী চালকক। প্ৰতিবাদকাৰীয়ে প্ৰতিখন বাহন ৰখাই চালকক কলা আইনখন প্ৰত্যাহাৰৰ দাবীত সহায় সহযোগ কৰিবলৈ আহ্বান জনোৱা দেখিবলৈ পোৱা গ'ল। মদপী ড্ৰাইভাৰক আৰক্ষীয়ে ফাইন কাটি এৰি দিয়ে কিয়? ফাইন কাটি এৰি দিলে ড্ৰাইভাৰৰ নিচা ফাটি যাব নেকি? আৰক্ষীয়ে এৰি দিয়াৰ পাছত আগত গৈ দুৰ্ঘটনা সংঘটিত নকৰিব নেকি সুৰাপায়ী চালকে? এনেদৰে ক্ষু বুজাৰে প্ৰতিবাদৰত এজন গাড়ী চালকে। পাইপ লগাই কি কৰে কি ফাইন কাটে আৰু গাড়ীখন এৰি দিয়ে। এই ফাইন কটাৰ লগে লগে এই ড্ৰাইভাৰৰ নিচাটো ফাটি যাব নেকি? আপুনি এইটো মোক জনাই দিয়ক। ড্ৰাইভাৰ নিচাটো নাফাটে, গাড়ীখন এৰি দিয়ে, সি আগত গৈ আকৌ এক্সিডেণ্ট কৰিব নোৱাৰে? হা, নিশ্চয় কৰিব। তাক যদি ৰখাই ফাইন নকটাকৈ তাক ৰখাই দিনটো যদি তাক বহাই ফাইন নিচাটো ফটাই পেলাই তাক পঠিয়াই দিয়া হ'লেতো কোনো হেৰি নহয়। মুঠৰ ওপৰত মোদী চৰকাৰৰ দুৰ্ঘটনা বিৰোধী আইনৰ সংশোধনীক কোনো পধ্যে মানি নোলোৱাৰ হুংকাৰ মটৰ শ্ৰমিক ইউনিয়নৰ। ইপিনে কলিয়াবৰ মহকুমা আৰক্ষী বিষয়াগৰাকী প্ৰতিবাদস্থলীত উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰাত বাধা আৰোপ কৰাৰ লগতে কলিয়াবৰ মটৰ শ্ৰমিক ইউনিয়ন সন্থাৰ প্ৰতিবাদকাৰীসকলক আটক কৰি কলিয়াবৰ আৰক্ষী থানালৈ লৈ যায়। এটা সময়ত মুখ্যমন্ত্রী নিজে কৈছিল উন্নয়নৰ প্ৰকোপত তেওঁ হেনো তেওঁ 3 বছৰীয়া শাসনকালত আন্দোলন, প্ৰতিবাদ, ধৰ্ণা, চকাবন একোৱেই দেখা নাই। বহুতে ক'ব খোজে যে মুখ্যমন্ত্ৰী শক্তিশালী, সেইকাৰণে এইবাৰ কাম হৈছে। মই তাক বিশ্বাস নকৰোঁ। ব্যক্তিয়ে সমাজৰ ভৱিষ্যত নিৰ্মাণ নকৰে, সমাজে সমাজৰ ভৱিষ্যত নিৰ্মাণ কৰে। যোৱা 3 বছৰত অসমত যদি উন্নয়নমূলক কাম হৈছে, যোৱা 3 বছৰত আমাৰ জাতিটো যদি আগবাঢ়ি গৈছে, তাৰ একমাত্ৰ কাৰণ হৈছে অসমৰ ৰাইজে এক আন্দোলন বিবৰ্জিত শান্তিপূৰ্ণ পৰিৱেশ অসমত নিৰ্মাণ কৰিছে। শ্ৰদ্ধাৰ ৰাইজ, মই এটা কথাই বিশ্বাস কৰোঁ, আৰু যদি অহা 10 বছৰ অসমত যদি আমি বন্ধ, ধৰ্ণা, পিকেটিং আন্দোলন নকৰাকৈ চলাই যাব পাৰোঁ, এই মোৰ মাতৃভূমি অসম ভাৰতৰ সৰ্বশ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত এখনত পৰিণত হ'ব। কিন্তু আজি অসমৰ ৰাজপথত বাছ, ট্ৰাক, টেক্সি, টেম্পু, অটো ৰিক্সা, অ'লা, উবেৰ একোৰে চলাচল দেখিবলৈ পোৱা নাই। এয়া প্ৰতিবাদ নহয়নে? কিন্তু কিয় এনে পৰিস্থিতি হ'ল মুখ্যমন্ত্ৰী মহোদয়? ইয়াৰ উত্তৰ আপোনাৰ হাতত আছেনে? ব্যুৰ' ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।